অক্ষৰ নৰ কৰ্ণে পথে কৰে হয়। আৰু এই কথাকে সাৰগত কৰি নলবাৰী জিলাৰ চাইন বালিতাৰাৰ এগৰাকী যুৱক আজি সফলতাৰ মুখ দেখিবলৈ সক্ষম হৈছে। সদ্যসহিত আজি যি অসম আৰক্ষীৰ যি অসম কামাণ্ড বাহিনীৰে যি ফলাফল ঘোষণা কৰা হ'ল আৰু এই ফলাফলত কৃতিত্ব লাভ কৰিবলৈ যি ফলাফলত কৃতিত্ব লাভ কৰিছে সফলতাৰ মুখ দেখিবলৈ সক্ষম হৈছে নলবাৰী চাইন বালিতাৰাৰ এগৰাকী যুৱক প্ৰণৱ ৰাজবংশী। মোৰ সহযোগীয়ে দেখাব, এয়া হৈছে প্ৰণৱ ৰাজবংশীৰ পৰিয়াল, নলবাৰী জিলাৰ যি চাইন বালিতাৰা নিবাসী প্ৰণৱ ৰাজবংশী, অসম যি কামাণ্ড অসম কামাণ্ডত সফলতাৰে উত্তীৰ্ণ হৈছে, আজি ঘোষিত যি পৰীক্ষা এই আজি ঘোষিত পৰীক্ষাৰ ফলাফলত সফলতাৰে উত্তীৰ্ণ হৈছে এই পৰিয়ালটোৰ এই দুখীয়া পৰিয়ালটোৰ এগৰাকী যুৱক প্ৰণৱ ৰাজবংশী। আৰু মই বৰ্তমান এই মুহূৰ্তত প্ৰণৱ ৰাজবংশীৰ ঘৰত উপস্থিত আছোঁ আৰু মোৰ লগত প্ৰণৱ ৰাজবংশীৰ পৰিয়াল আছে, দেউতা মা আছে, প্ৰণৱ ৰাজবংশী আছে, প্ৰণৱ ৰাজবংশীৰ মামা আছে, গাঁওবাসী আছে। এইধৰণে আজি উৎফুল্লিত হৈ পৰিছে গাঁওবাসী। বিগত প্ৰায় 30 বছৰৰ মূৰকত এই গাঁওখনত এগৰাকী যুৱকে চাকৰি লাভ কৰিছে, অতি দুখীয়া পৰিয়ালৰ, দিন হাজিৰা কৰা এটা পৰিয়ালৰ এই যুৱকজনে হৈছে প্ৰণৱ ৰাজবংশী। আৰু মই পোনে পোনে প্ৰণৱ ৰাজবংশী আছে যি অসম আৰক্ষীৰ কামাণ্ডত আজি সফলতাৰ মুখ দেখিবলৈ সক্ষম হৈছে। প্ৰণৱৰ কাষলৈ আহিছোঁ। প্ৰণৱ, কেনেকুৱা অনুভৱ হৈছে? নমস্কাৰ। আজি সৰুৰ পৰাই বহুত সপোন আছিল, মা আমাৰ মা মা দেউতাৰ আশীৰ্বাদ থকাৰ কাৰণে মা দেউতাই উৎসাহ দিছিল, উৎসাহ দিয়াৰ কাৰণে উৎসাহত সাহসে আগবাঢ়ি বহুত চেষ্টা মাৰ কাৰণে দেখে মই মানে বহুত আজি বহুত সপোন চাই লৈছিল। আৰু আজি হেমন্ত বিশ্বশৰ্মাৰ মামা তেওঁকো অশেষ ধন্যবাদ দিওঁ। সকলো দুখীয়া মানে যোনবিলাক পৰিয়াল মানে নিজ চাকৰিবিলাক পাইছে আৰু আমাৰ আমাৰ জিলাৰ আমাৰ জয়ন্ত মল্ল বৰুৱা তেওঁকো ধন্যবাদ দিম। বহুত ভাল লাগছে নিজকে। আৰু প্ৰণৱে অতি কষ্ট কৰি অতি দুখীয়া পৰিয়ালৰ ল'ৰা প্ৰণৱ অতি কষ্ট কৰি পঢ়িছিলে। প্ৰণৱে কেনেধৰণে এই আগবাঢ়ি গৈছিলে, কিবা বছৰ ধৰি এই যি তেওঁৰ লক্ষ্য আছিলে এদিন হ'লেও অসম আৰক্ষীত যি কৰ্মসংস্থাপন লাভ কৰিব মনত বিশ্বাস আছিলে প্ৰণৱৰ, কেনেধৰণে প্ৰণৱ আগবাঢ়িছিলে? ছাৰ, সৰুৰ পৰাই যিহেতু কষ্ট কৰি মা দেউতাই মানে কষ্ট কৰি মানে পঢ়া পাতিত আগবাঢ়ি দেউতাই দিন হাজিৰা কৰিছিল, অতি কষ্টৰে বহুত কষ্টৰে কৰিছিল পঢ়াইছিল। কিছুমান ঘৰুৱা প্ৰব্লেমৰ কাৰণে কিছুমান ক্ষেত্ৰত দুয়োটা ইণ্টাৰভিউ মাৰ পইচাৰ পৰা ধাৰ ধুবাৰ আনি পেলাই সেনেকৈ দিয়ে মা মা দুটাই ইণ্টাৰভিউ ক্ষেত্ৰত আগবাঢ়িছিল। এতিয়া আৰু যি পাঠদান আধাতে সামৰিব লগা হৈছিল, হয় ছাৰ, মানে মোৰ মানে ঘৰুৱা প্ৰব্লেমৰ কাৰণে বি এ কমপ্লিট নহ'ল, হায়াৰ ছেকেণ্ডেৰী পাছ কৰি পেলাই মানে মই পঢ়াটো সমাপ্ত কৰি দিলোঁ। এয়া আছিলে প্ৰণৱ ৰাজবংশী, অতি দুখীয়া পৰিয়ালৰ এগৰাকী যুৱক, দেউতা দিন হাজিৰা কৰি কোনোমতে পৰিয়ালটো চলাইছিলে, তাৰপিছত আজি সফলতা লাভ কৰিবলৈ সক্ষম হৈছিলে অসম কামাণ্ডৰ যি ফলাফল, আজি এই ফলাফলত সফলতাৰে উত্তীৰ্ণ হৈছে প্ৰণৱ ৰাজবংশী। আৰু মোৰ লগত প্ৰণৱৰ দেউতা আছে, দেউতাৰ ওচৰলৈ যাম। কি ক'ব আজি আপোনাৰ ল'ৰা সফলতা মুখ দেখিবলৈ সক্ষম হৈছে? মই যিখিনি মই ডাঙৰটো ল'ৰাক যিখিনি মই কষ্ট কৰিব দিছোঁ সেইখিনি সি মোৰ কাম কৰিছে, মোৰ কথা ৰাখিছে, আৰু য'ত য'ত মানে ইণ্টাৰভিউ মই হেৰি কৰিব দিওঁ বা অনলাইন কৰিব দিওঁ তেওঁ অনলাইনো কৰে আৰু তেওঁ পঢ়িবও দিওঁ। কৈছে নাই নপাৰোঁ দা, জয়দেৱকে পঢ়া, মই ক'তনো পঢ়িম আৰু, ইমান খৰচা তুমি দিব নোৱাৰা, মই হেৰি কৰোঁ, মই অনলাইনে কৰোঁ দা। এনেকৈ বহুতবাৰ চেষ্টা কৰি এই আজি সফলতা হ'ল। আৰু এতিয়া সৰুটোৱে পঢ়ি আছে আৰু ডাঙৰটোৱে এই কষ্ট কৰি এইখিনি আজি ৰিজাল্টটো ভালে লাগিল মোৰো। আৰু যি নেকি মই হিমন্ত বিশ্ব শৰ্মাক খুব ধন্যবাদ জনাইছোঁ আৰু জয়ন্ত মল্লা আমাৰ যি নলবাৰী জিলাৰ জয়ন্ত মল্লা বৰুৱাদেৱক মই ধন্যবাদ জনাইছোঁ। অতি কষ্টেৰে প্ৰণৱক পঢ়াইছিলে, প্ৰণৱৰ পঢ়িবলৈ এখন টেবুল নাছিলে। হয়, মোৰ যিখিনি মই দুটা ল'ৰা হিচাপে মই তেওঁলোকৰ খৰচাটো এনেই মই হেৰি কৰি আছোঁ, যিখিনি স্কুলৰ সেইখিনি মই তাৰমানে খুব হেৰি কৰিছোঁ, তেওঁলোকক ধাৰাত বা বস্তাতহে মই পঢ়িব দিওঁ। কিন্তু যি নেকি বেৰাং চিয়াখান নাই মোৰ বহিবৰ আৰু মোৰ চিয়াৰ এখন কিনিব নোৱাৰোঁ, এই অৱস্থাত আছিলে। আৰু ঘৰ দেখিছে আপোনালোকে, মোৰ ঘৰ প্লাষ্টিকৰ ঘৰ, এতিয়াও মোৰ প্লাষ্টিকৰ ঘৰ চলি আছে।
আর যে নাকি তারমানে একবার বতাহত মানে যেতিয়া মই এখন এই জায়গা উঠিয়েছিল ধুমুহা বতাহত মোর এই ঘর দুয়ার গোটেই ভাঙিছে, কিন্তু যিখিনি ভাঙিছিল আকো মই তুলিব নোৱাৰো। কিন্তু এটা সময়ত জব কাৰ্ডৰ মানুহবিলাকে আহি মোক এই ঘৰ আকৌ বনাই দিছে মোক প্লাষ্টিকৰ। সেইমতে মই আজিলৈকে এই প্লাষ্টিকৰ ঘৰতেই আছোঁ। তাৰমানে আজি মই ডাঙৰ তোলাৰ কাৰণে মই এইখিনি আজি মই দেখিম আৰু কেনেকৈ। আপোনালোকে প্ৰণৱৰ পিতৃৰ চকুত চকুলো দেখা পাইছে, এয়া প্ৰকৃততে দুখৰ চকুলো, যি আনন্দৰ চকুলো। এসময়ত দুখ আছিলে, এতিয়া যি পুত্ৰৰ সফলতাত আনন্দৰ চকুলো টুকিছে প্ৰণৱৰ পিতৃয়ে। মাতৃ আছে মোৰ লগত, মাতৃৰ কাষলৈ যাম। হয়, আৰু দেউতাকে যিমান কষ্ট কৰি তাক ডাঙৰ দীঘল কৰিছে, মই মোৰ হাতত ধৰি লওক দেউতাকে মোক কৈ একক গৈছে, মই দৌৰিব গৈছে, বহুত কষ্ট কৰি ইণ্টাৰভিউ দিলাক কিন্তু সফল হোৱা নাছিল। আজি সফল হ'বলৈ অহক মোৰ ধন্যবাদ, আৰু হেমন্ত ছাৰক মই ধন্যবাদ দিছোঁ, জয়ন্ত ছাৰক মই ধন্যবাদ দিছোঁ, আমাৰ দুখীয়া শ্ৰেণীৰ কাৰণেতে সফল অহক ধন্যবাদ দিছোঁ। এটা কথা আছে যে বিভিন্ন সংবাদ মাধ্যমত এটা কথা চলি আছে যে আজিকালি এতিয়া পইচা দিলে চাকৰি হয়, কথাটো সঁচা নে মিছা? এইটো মিছা, মিছা। কাৰণ কিয়, কাৰোবাৰ যদি যোগ্য আছে, যোগ্য সফল হ'ব পাৰে, সফল হৈ চাকৰি ল'ব পাৰে, টকা পইচাৰ খেল নহয়। সঁচাকৈয়ে যোগ্যতাৰ ভিত্তিত চাকৰি লাভ কৰিছিলে নলবাৰী জিলাৰ চাৰি নং বালিতাৰাৰ প্ৰণৱ ৰাজবংশীয়ে। আৰু মোৰ লগত গাঁৱৰ চাইন বালিতাৰ গাঁৱৰ এগৰাকী বয়োজ্যেষ্ঠ লোক আছে, সুদীৰ্ঘ 30 বছৰৰ মূৰকত এগৰাকী যুৱকে এখন গাঁৱত সফলতা লাভ কৰিছে, কি কয়? ধন্যবাদ। আমাৰ চাইন বালিতাৰা দক্ষিণ বালিতাৰা এইটো কয়, আমাৰ চুবুৰীটোত আজি 30 বছৰ ধৰি আমাৰ ল'ৰা ছোৱালী কোনোমতে চাকৰি চাকৰি পোৱা নাই, গতিকে আজি ধন্যবাদ দিছোঁ আমাৰ যি ল'ৰাই, এতে আমাৰ এই প্ৰদীপৰ ল'ৰাই যি এটা চাকৰি পালাক, আমি গাঁওবাসী খুব আনন্দ পাইছোঁ। কাৰণ দুখীয়া ঘৰৰ ল'ৰা যিহেতুকে চাকৰি এটা পালে, আমি তেখেতসকলক হিমন্ত বিশ্ব শৰ্মাক দেৱক আমি ধন্যবাদ জনাইছোঁ, গতিকে তেওঁৰ মংগল হওক ল'ৰাটোৰ, আমি তাকে কামনা কৰিছোঁ। সঁচাকৈ এক আনন্দৰ কথা, সেই হয়তো গাঁওবাসী লোক আহি ইয়াতে যি প্ৰণৱ ৰাজবংশীৰ বাসগৃহত এনেধৰণে উপস্থিত হৈছে, উবুৰি খাই পৰিছে, যি এক ভাল খবৰ। এই ভাল খবৰ ল'বলৈ গাঁওবাসী লোক আহিছে, মোমাই আছে যি প্ৰণৱ ৰাজবংশীৰ মামা আছে, কি ক'ব? বহুত বহুত ধন্যবাদ দিছোঁ মই, কাৰণ কিয় মই ভাগিন দুটাৰ মুখত দেখি আচলতে মই চাবাই নোৱাৰোঁ এনেকুৱা কথা, কাৰণ ময়ো নিজে সহায় কৰিব নোৱাৰোঁ। আৰু মই এইটোতো হিমন্ত বিশ্ব শৰ্মাক মই বহুত ধন্যবাদ দিছোঁ তেওঁলোকৰ ভৱিষ্যত, তেওঁ আচলতে মামা, যোগ্যবান মামা হিমন্ত বিশ্ব ডাঙৰীয়া, তেওঁ চিফ মিনিষ্টাৰ, যোগে যোগে চিফ মিনিষ্টাৰ হওক জয়ন্তমল্ল বৰুৱা, আচলতে তেওঁলোকে বৰ ধন্যবাদ, আচলতে যোগ্যবান, মোৰ ক'ব লগা এইখিনিয়ে, যোগ্যবানে অনেক চেষ্টাত যোগ্যবান ব্যক্তি, তেওঁৰ নিজৰ কৰ্মস্থানটো তেওঁ লাভ কৰিছে। আৰু মোৰ লগত সংক্ষেপে সুধিছোঁ, এগৰাকী ওচৰৰ আইতা আছে, আইতাই আজি নাতিৰ যি আনন্দ, এই আনন্দত কি ক'ব? মই বৰ শান্তি পাইছোঁ, গতিকে মোক বহুত কষ্ট পাই আছিলোঁ এইটো নাপৰ কাৰণে, ইত্যাদি পাইছি মোক বহুত শান্তি পাইছোঁ, বহুত শান্তি। সঁচাকৈ প্ৰতিজন ব্যক্তিৰে মুখত দেখিবলৈ বা চকুত দেখিবলৈ পোৱা গৈছে এক চকুলো, যদিও চকানে ইত্যাদি পাইছি মোক বহুত শান্তি পাইছোঁ, বহুত শান্তি। সঁচাকৈ প্ৰতিজন ব্যক্তিৰে মুখত দেখিবলৈ বা চকুত দেখিবলৈ পোৱা গৈছে এক চকুলো, যদিও চকুলো এয়া আনন্দৰ চকুলো, আইতাই হওক বা পিতৃ মাতৃয়ে হওক বা মামাই হওক বা গাঁৱৰ যি জ্যেষ্ঠজনে হওক, সুদীৰ্ঘ 30 বছৰৰ মূৰত নলবাৰী জিলাৰ যি চাৰি নং বালিতাৰা গাঁৱত সকলোৰে মুখত দেখিবলৈ পোৱা গৈছে আনন্দ, আৰু চকুত দেখিবলৈ পোৱা গৈছে আনন্দৰ চকুলো। এয়া আছিলে নলবাৰী জিলাৰ বালিতাৰাৰ এগৰাকী যুৱক প্ৰণৱ ৰাজবংশী, আৰু প্ৰণৱ ৰাজবংশীয়ে আজি সফলতাৰ মুখ দেখিবলৈ সফল, যি অসম আৰক্ষীৰ অসম কামাণ্ডৰ যি ফলাফল ঘোষণা কৰা হ'ল, এই ফলাফলত সফলতাৰে উত্তীৰ্ণ হ'ল প্ৰণৱ ৰাজবংশী, অতি দুখীয়া পৰিয়ালৰ ল'ৰা এই প্ৰণৱ ৰাজবংশী। আৰু প্ৰণৱ ৰাজবংশীলৈ আমি অসম লাইভ 24ৰ পৰা স্বাগতম জনাইছোঁ, অভিনন্দন জ্ঞাপন কৰিছোঁ।